আজি আলোচনা কৰিব বিচৰা পাঠটোৰ নাম হ'ল এক্সক্ৰিটৰী সিস্টেম অফ হিউম্যান বিং মানুহৰ ৰেচন তন্ত্ৰ। ৰেচন তন্ত্ৰ বা এক্সক্ৰিটৰী সিস্টেম বুলিলে আমি কি বুজো আমি প্ৰথমতে তাৰ পৰাই আৰম্ভ কৰিব বিচাৰিছো। আমি যিবোৰ খোৱা বস্তু খাওঁ এই খোৱা বস্তুবিলাক হজম হোৱাৰ পিছত অৱশোষণ হয় আৰু অৱশোষণ প্ৰক্ৰিয়াৰ ফলত দেহত খাদ্যৰ প্ৰয়োজনীয় অংশসমূহ কোষলৈ প্ৰবাহিত হোৱাৰ পিছত অলাগতিয়াল অংশসমূহ শৰীৰৰ পৰা বৰ্জন কৰিব লগা হয়। This is to say that whatever the food we take, after digestion, the food is assimilated. Means it is absorbed by the blood and finally it moves to the cell. Once the food reaches the cell, it is oxidized to liberate energy. But what happens to the undigested food? The undigested part of the food is now to be removed. This process by which our body can get rid from those excretory material or the unwanted substances is called as excretion. And for that purpose in our body there is a system, and that system is called as excretory system. খোৱা বস্তুৰ অলাগতিয়াল অংশসমূহ কোষৰ পৰা বৰ্জন কৰিবৰ কাৰণে আমাৰ শৰীৰত এটা বিশেষ তন্ত্ৰ আছে আৰু এই তন্ত্ৰটোৰ মূল কামটোই হ'ল আমাৰ শৰীৰৰ অলাগতিয়াল অংশসমূহ দেহৰ পৰা বাহিৰ কৰি দিয়া। দেহৰ পৰা বাহিৰ কৰিবলগীয়া এই অলাগতিয়াল পদাৰ্থসমূহক আমি বৰ্জিত পদাৰ্থ বা ৰেচন দ্ৰব্য বুলি কৈছো। আনহাতে যিটো বিশেষ পদ্ধতি অৱলম্বন কৰি শৰীৰৰ এটা তন্ত্ৰই এই বৰ্জিত পদাৰ্থসমূহ শৰীৰৰ পৰা বাহিৰ কৰি দিয়ে সেইবোৰক আমি নাম দিছো একেলগে ৰেচন তন্ত্ৰ। So let us start the human excretory system. So let us start with the introduction. The human excretory system mainly functions to remove the waste from our body. Our শৰীৰৰ পৰা অলাগতিয়াল অংশসমূহ নিষ্কাশন কৰাটোৱে আমাৰ ৰেচন তন্ত্ৰৰ প্ৰধান কাম। আমি এটা ছবি দেখা পাইছো। In the picture it is clear. We have shown some organs. These organs you can see from the top. You can see a pair of lungs. এযোৰ হাওঁফাওঁ আমি দেখা পাইছো। Below the lungs there is liver, যকৃত, আৰু যকৃতৰ লগত আমি দেখা পাইছো a pair of kidneys. আমি যদি ভালকৈ ছবিটো চাওঁ দেখা পাম kidneys আছে দুটা বৃক্ক, আৰু বৃক্কৰ ঠিক তলত আমি ইন্টেষ্টাইন, লাৰ্জ ইন্টেষ্টাইন, বৃহদান্ত্ৰ দেখুৱাইছো। তাৰ উপৰি আমাৰ শৰীৰটো আৱৰণ কৰি ৰাখিছে ছাল বা স্কিন। এটা প্ৰশ্ন হ'ল যে আমি এক্সক্ৰিটৰী সিস্টেম পঢ়াৰ সময়ত এই অৰ্গানছ বিলাক আমি ইয়াতে কিয় শো কৰিছো। So we are studying the human excretory system, but we are showing some structures or organs of the human body. The question arises, why? The answer to the question is very simple. All these organs, maybe they are the part of different systems, like lungs are the part of respiratory system. The liver, intestine, etc. are the parts of digestive system. But even then, they perform the function of excretion. যদিও হাওঁফাওঁ, যকৃত, বৃহদান্ত্ৰ ইত্যাদিবোৰ ৰেচন তন্ত্ৰৰ কোনো অংগ নহয়, বৰং ইহঁত অন্যান্য কিছুমান তন্ত্ৰৰহে অংগ, যেনে হাওঁফাওঁ শ্বাসতন্ত্ৰৰ অংগ, লিভাৰ বা যকৃত আৰু বৃহদান্ত্ৰ পাচন তন্ত্ৰৰ অংগ। তথাপিও তেওঁ এই অৰ্গেনছ বিলাকেও আমাৰ শৰীৰত ৰেচন তন্ত্ৰৰ কাম কৰে। আমি আৰম্ভ কৰিব বিচাৰিছো excretory system. That excretory system of human being consists of the following structures, and they are liver, number one, that is. Second is lungs, হাওঁফাওঁ, large intestine, বৃহদান্ত্ৰ, skin, ছাল, and finally the urinary system, মূত্ৰতন্ত্ৰ। আৰু এই গোটেইকেইটা তন্ত্ৰ কাষত থকা ছবিটোত পৰিষ্কাৰকৈ দেখা পোৱা গৈছে। So before that, let's now start with the organs. Like the first one is liver. Liver is the largest gland of our body. Amar শৰীৰৰ আটাইতকৈ ডাঙৰ অংগ। It removes the toxins from the blood. আমাৰ তেজত থকা বিভিন্ন বিষাক্ত দ্ৰব্যসমূহ যকৃতে আমাৰ শৰীৰৰ পৰা বাহিৰ কৰি দিব পাৰে। লিভাৰৰ আন এটা মূল কাম হৈছে it also produces bile বা পিত্তৰস ই সৃষ্টি কৰে।
তলৰ ছবিটোত আমি যকৃত বা লিভাৰটো সম্পূৰ্ণকৈ দেখা পাইছো After this, let us see the large intestine. It collects the waste from throughout the body. আমাৰ শৰীৰৰ বিভিন্ন অংশৰ পৰা যিবোৰ অলাগতিয়াল দ্ৰব্য ফাইনেলি আহি লাৰ্জ ইন্টেষ্টাইন বা বৃহদান্ত্ৰতে জমা হয় It extracts any remaining usable water and then removes the solid waste. বৃহদান্ত্ৰৰ মূল কামটোৱেই হ'ল যিবিলাক খাদ্যৰ অলাগতিয়াল অংশ তাত থকা পানী আৰু অন্যান্য যিবোৰ প্ৰয়োজনীয় দ্ৰব্য যেনে ভিটামিন বা অন্যান্য তেনেধৰণৰ দ্ৰব্যসমূহৰ ভিতৰত আয়নছ মিনাৰেলছ বিলাক পৰিব খনিজ লৱণ এইবোৰ শোষণ কৰাৰ পিছত যিবোৰ ফাইনেলি আটাইতকৈ শৰীৰৰ কাৰণে বৰ্জিত বা বিষাক্ত পদাৰ্থ সেইবিলাকক লাৰ্জ ইন্টেষ্টাইনে আমাৰ শৰীৰৰ পৰা নিষ্কাশন কৰে লাৰ্জ ইন্টেষ্টাইনৰ লগতে আমি আৰু এটা ক'ব বিচাৰিছো দ্যাট ইজ লাংছ বা হাওঁফাওঁ আমাৰ শৰীৰত থকা হাওঁফাওঁ বা লাংছ are considered to be the part of our respiratory system. However, lungs are responsible for the removal of carbon dioxide gas. Amar শৰীৰত থকা হাওঁফাৱে যেহেতু কাৰ্বন ডাই অক্সাইড নামৰ বৰ্জিত পদাৰ্থ বা গ্যাসখিনি আমাৰ শৰীৰৰ পৰা নিষ্কাশন কৰে গতিকে আমি লাংছকো আমাৰ excretory systems বুলি ৰাখিব পাৰো Skin is another very important excretory organs of our body. আমাৰ শৰীৰৰ ছালখন এটা ৰেচন অংগ হিচাপে আমি ধৰিব পাৰো কাৰণ skin excretes sweat through the sweat glands আমাৰ শৰীৰত থকা যিবোৰ ঘামৰ গ্ৰন্থি এই ঘামৰ গ্ৰন্থি বিলাকৰ পৰা ঘাম ওলাই যায় আৰু এই ঘামত বিভিন্ন অলাগতিয়াল পদাৰ্থসমূহ থাকে যিবোৰ আমাৰ শৰীৰৰ পৰা ওলাই যায় At the same time skin helps to keep the body cool when it is warm যেতিয়া খুব উষ্ণ পৰিবেশত আমি থাকো তেতিয়া ছালৰ পৰা যিবোৰ ঘাম ওলাই এই ঘামে আমাৰ ছালখন চেঁচা কৰি ৰাখে so this is another very interesting function of skin after that we are coming to see urinary system this is another that is system involved with excretion আমাৰ শৰীৰত ৰেচন প্ৰক্ৰিয়াৰ লগত জড়িত urinary system বা মূত্ৰতন্ত্ৰই হ'ল আটাইতকৈ প্ৰধান আৰু আমি চিত্ৰত দেখা পাইছো urinary system বা মূত্ৰতন্ত্ৰ য'ত আমি পৰিষ্কাৰকৈ দেখা পাইছো a pair of kidneys then a pair of ureter বা মূত্ৰনলী urinary bladder মূত্ৰথলী আৰু finally urethra আৰু এই স্ট্ৰাকচাৰটোৰ সম্বন্ধে আমি ডিটেইলছ ইয়াতে পঢ়িব লাগিব we will discuss this urinary system of a human being in details before going to this urinary system let us start with the main parts of the urinary system of human being. The urinary system consists of the following structures. You can see nearby in the diagram. The structure is given. Amar mutrotantrat thoka mul ongo samuh ki hobo pare. They are a pair of kidneys, azul bricko. Then ureters ba mutranoli dudal thake, a pair of ureters. Then one single urinary bladder, eta mutratholi and urethra mutranoli এই কেইটা স্ট্রাকচাৰৰ সহায়তে আমাৰ urinary system সৃষ্টি হৈছে so we will go in detailed study of this urinary system of human being right now before that we will have to see the location of the kidneys in our body tar agar ami sabse the kidneys are a pair of bean shaped organ ঠিক উৰহিৰ গুটিটোৰ নিচিনা bean shaped এফালে convex আনফালে concave structure চিত্ৰত দেখা গৈছে you can see it in the diagram that these organs they are present on the either side of our spine আমাৰ ৰাজহাড় বা মেৰুদণ্ডৰ দুয়ো কাষে আছে দুইফালে দুটা আছে below the ribs কামিহাড় আমাৰ বুকুৰ অংশত যিখিনি কামিহাড় আছে কামিহাড়ৰ তলত কিন্তু সমুখৰ ফালে নহয় পিঠিৰ ফালে পিছফালে their position of the kidneys are on the back side that is where the exact location of the kidneys are a pair of bean shaped organ on the either side of the spine below the ribs and behind the belly to ami ei structure সম্বন্ধে অলপ ভালকৈ যদি চাব বিচাৰিছো location of the kidney এই চিত্ৰটোত পৰিষ্কাৰকৈ আমি দেখা পাম kidney
আমি দেখা পাইছো প্ৰথমতে আমি ইয়াত এডাল ৰাজহাড় দেখা পাইছো আমি যদি কাৰ্সৰডাল ভালকৈ দেখা পাইছো মন কৰা কাৰ্সৰডাল মুভ কৰি আছে this is the backbone মেৰুদণ্ড ৰাজহাড় আৰু এই ৰাজহাড়ত আমি এবিলাক দেখাইছো vertebrae 10th vertebrae 11th vertebrae 12th vertebrae 13th এনেকা vertebrae আছে ওপৰৰ এটো কৈছে আমি thoracic vertebrae অৰ্থাৎ বুকুৰ অংশত থকা ৰাজহাড়ৰ অংশ আৰু তাৰ পিছত এইখিনি পৰা আমি পাইছো lumbar vertebrae তো lumbar vertebrae 1 2 3 4 5 lumbar অংশ মানে উদৰ অংশ পেটৰ অংশত থকা vertebrae মূল ৰাজহাড়ডাল ইয়াত আমি পজিশন যদি কিডনি দেখা পাও সো এইখিনি স্ট্ৰাকচাৰ দিস ইজ কিডনি এটো কিডনি এটা আৰু এইফালে এইটো এটা কিডনি what is the position of the kidney starts somewhere lumbar thoracic vertebrae 11th or পৰা আৰম্ভ হৈছে আৰু আমি দেখা পাইছো lumbar vertebrae 2nd or ওচৰত শেষ হৈছে this is the right side kidney আৰু এটো left side kidney তো কিন্তু ইয়াত এটা কথা মন কৰিছো আমি এই কিডনিটো এই ফালৰ কিডনিটোকৈ অলপমান তলত আছে the position of this kidney is a bit slightly lower than this kidney so this is the exact location of the kidney in our body তো দুটা কিডনি আছে এই কিডনি দুটা পিঠিৰ ফালে আছে ৰাজহাড়ৰ দুইফালে আছে তো এই কিডনিখিনিৰ পিছত আমি চাব বিচাৰিছো the kidneys lie in the abdominal cavity আমাৰ যেটো abdominal cavity বুলি কলে আমাৰ বুকুৰ ঠিক তলত পেটৰ মাজৰ যেটো হিটো cavity this is called as abdominal cavity and below the diaphragm মধ্যস্থতা আমাৰ বুকু আৰু পেটৰ মাজত হাওঁফাওৰ তলত এখন পাতল পৰ্দা আছে and that is called as diaphragm অসমীয়াত কৈছে মধ্যস্থতা ঠিক মধ্যস্থতাখনৰ তলত just below the diaphragm kidneys are present on either side of the vertebral column আমাৰ ৰাজহাড়ৰ দুইমূৰে আছে kidneys extend from the level of the 12th thoracic vertebrae to the 3rd lumbar vertebra অকমান আগতে মই এই কথাখিনি কৈছো the right kidney is usually slightly lower than the position of the left kidney and each kidney is about 11 cm in length প্ৰতিটো কিডনি কিমান লম্বা হয় 11 cm এটা নিজে অনুমান কৰি লব পাৰিবা the length of each kidney in an adult human being এজন প্ৰাপ্তবয়স্ক মানুহৰ দেহত এটা কিডনিৰ দৈৰ্ঘ্য 11 cm তাৰ প্ৰস্থ বা wide the breadth is 6 cm আৰু ই 3 cm thick ই কিমান ডাঠ হ'ব পাৰে it is about 3 cm thick কিডনি এটাৰ ওজন কিমান হ'ব পাৰে what is the mass of a kidney normally it reach about 120 gram to 170 gram it depends on different person to person তো কিডনিৰ আমি বিষয়ে কিছু কথা গম পালো এতিয়া আমি আগবাঢ়িছো ইয়াৰ পৰৱৰ্তী অংশলৈকে কিন্তু এই পৰৱৰ্তী অংশত আমি মেইনলি দেখা পাম structure of the kidney surrounding the kidney there is fibrous capsule কিডনিটোৰ চাৰিওফালে বা বৃক্কৰ চাৰিওফালে এখন অহিয়া আৱৰণ থাকে আঁহযুক্ত the reddish brown layer that is seen in the kidney is called as cortex is outer region of the kidney কিডনিটোৰ বাহিৰ ফালে যেটো অংশ দেখাত ৰঙচুৱা অলপ ৰেডিশ বা ব্ৰাউন অলপ ৰঙচুৱা মুগা ৰঙৰ and that is called as cortex অসমীয়াটো আমি cortex বুলিয়ে কৈছো আৰু তাৰ ভিতৰত innermost layer this is a bit pale in color conical shaped আৰু এই অংশখিনিক আমি নাম দিছো medulla অংশখিনিৰ ভিতৰত ই বেছি গাঢ় ৰঙা ৰঙৰ হয় বা বেছি মুগা ৰঙৰ হয় আৰু ইয়াত কিছুমান বিশেষ ধৰণৰ স্ট্ৰাকচাৰ দেখা পাম এবিলাকক আমি নামছো renal pyramids আমি এই গঠন সম্বন্ধে ডিটেইলছ আমি আলোচনা কৰিম কিন্তু তাৰ আগত আমি চাব বিচাৰিছো এই স্ট্ৰাকচাৰটো তো আমি যদি ছবিটো চাও ডিটেইল দেখা পাম কিডনি একদম বাওঁফালে সৰুকে যেটো দিয়া আছে this is the whole kidney এই কিডনিটোক আমি দীঘলে ফালি পেলাইছো that is longitudinally দীঘলে ফালি পেলাইছো দুফাল কৰি দিছো যাতে ভিতৰৰ অংশখিনি দেখা পাও আৰু ভিতৰৰ অংশখিনি যদি আমি চাও তেতিয়াহলে মন কৰিম এই কাৰ্সৰডাল মন কৰিবা you can see the cursor heading cursor এই অংশখিনি this part is called as cortex এই অংশখিনি cortex বুলি কোৱা হৈছে আৰু cortexৰ ভিতৰত কাৰ্সৰ মন কৰিবা এইখিনি অংশ this part inner part is called as medulla so there is two distinct part one is cortex and medulla and now we can see this is a blood vessel this is another blood vessel এই blood vessel dal যেটা রঙা কে দিয়া আছে this is called as renal artery
renal artery, brachio artery, আৰু এডালক নাম দিয়া হৈছে renal vein, renal vein, অৰ্থাৎ বৃক্কীয় হীৰা আৰু এডাল বৃক্কীয় ধমনী, এই দুডাল আমি দেখা পাইছো। আৰু বৃক্কটোৰ এই অংশখিনিক আমি নাম দিছো হিলাস। ইয়াৰ পৰা নামি আহিছে এইটো এটা পাইপ দেখা পাইছো, দিস ইজ দ্য ইউৰেটাৰ, তললৈ নামি আহিছে। সো দিস ইজ দ্য এটাচ স্ট্ৰাকচাৰ অফ দ্য কিডনি। আমি কিডনিটোৰ বিষয়ে গম পালো, স্ট্ৰাকচাৰ অফ দ্য কিডনি। So now let us start with the different parts in details, and for that let us see what is called as hilum. It is the concave, that is the medial border of the kidney where the renal blood and lymph vessels, ureter, nerves, etc. enter. মই অকমান আগতে দেখাইছিলো, মই পুনৰ ঘূৰি যাব বিচাৰিছো সেই ছবিটোলৈকে। আমি ইয়াত ক'ব বিচাৰিছো এই বিশেষ অংশখিনিৰ কথা। This part is called as hilus বা hilum. So let us go back again to that slide. Sorry. So let us go back to this hilus বা hilum. আৰু তাৰ পিছত দেখা পাইছো it is a number of distal branches called as calyces. Calyces কিডনিৰ অংশ ভিতৰত থকা কিছুমান সৰু সৰু অংশ আমি calyces বুলি কৈছো। calyces বিলাক দুই ধৰণৰ থাকে, কিছুমান দেখা ডাঙৰ তাক কোৱা হৈছে মেজৰ calyx, আৰু কিছুমান সৰু সৰু these are called as minor calyx. Now let us go back to the microscopic structure of the kidney. The kidney is composed of about 1 million functional units, and they are called as nephrons and collecting tubules. Amar bৃক্কটো মূলত কিহৰ দ্বাৰা গঠিত? What is there inside the kidney? Inside the kidney there is a very important structure, and that structure is called as nephron. অসমীয়াটো nephron বুলি কৈছে। প্ৰতিটো বৃক্কত বহুত মিলিয়ন 1 মিলিয়ন সংখ্যক নেফ্ৰন থাকে, আৰু নেফ্ৰন বিলাকৰ লগত কালেক্টিং টিবিউলছ বা সংগ্ৰাহক নলিকা থাকে। মূলত এই নেফ্ৰন আৰু কালেক্টিং টিবিউলছেই হৈছে এটা বৃক্কৰ কাৰ্যকৰী একক। So functions of the kidney. Now what does the kidney do? বৃক্কৰ মূল কাম হৈছে number 1 formation of urine, second is simple filtration, third is selective reabsorption, then secretion, then maintaining water balance and urine output, and finally electrolyte balance. অর্থাৎ বৃক্কৰ মূল কামবিলাকৰ ভিতৰত হৈছে 1 নম্বৰ মূত্ৰ সৃষ্টি, 2 নম্বৰ ফিল্ট্ৰেশন বা পৰিস্ৰাৱন simple filtration, then selective reabsorption অর্থাৎ আমি কৈছো পুনৰ শোষণ অৱশোষণ, secretion শব্দটোৱে কৈছে ই নিষ্কাশন কৰা, water balance পানীৰ পৰিমাণ সদায় বা পানীৰ মাত্ৰা নিৰূপণ কৰি ৰখা, সমতুল্য কৰি ৰখা, ইউৰিন আউটপুট বৃক্কৰ পৰা কিমান পৰিমাণৰ ইউৰিন বা মূত্ৰ বাহিৰ হৈ যাব সেইটো মেইনটেইন কৰা, আৰু আমাৰ শৰীৰৰ আয়নিক বেলেন্স মেইনটেইন কৰা বা ইলেক্ট্ৰোলাইট বেলেন্স মেইনটেইন কৰা। এইকেইটা হ'ল আমাৰ বৃক্কৰ মেইন কাম। নাও ব্লাড সাপ্লাই টু দ্য কিডনি। বৃক্কলৈকে তেজ ক'ৰ পৰা আহে? তাৰ আগত আমি প্ৰথম কৰোঁ বৃক্কলৈ তেজ কিয় আহে? The first thing, blood is coming to the kidney for 2 reasons. One is kidney is an organ and it has cells. Cells are living, they need food, they need oxygen. So who brings food and oxygen to kidney? This is the blood. And the second thing, kidneys are the filters, and they will filter the blood in our body. বৃক্ক হল এটা ফিল্টাৰ, পৰিস্ৰাৱক, আৰু ইয়াৰ মূল কামটো হৈছে তেজ ফিল্টাৰ কৰা। তেজত যিবোৰ লেতেৰা বস্তু আছে সেইবোৰ তেজৰ পৰা কোনে অতৰাই লৈ যাব? বৃক্কই লৈ যাব। গতিকে এই দুটা কাৰণতে বৃক্কলৈ তেজ আহিবই লাগিব। নাম্বাৰ 1 খাদ্য আৰু অক্সিজেন লৈ আহিব লাগিব, আৰু 2 নম্বৰ বৃক্কক তেজৰ যোগান এইকাৰণে ধৰিব লাগিব কাৰণ বৃক্কই তেজৰ ফিল্টাৰ কৰিব। এতিয়া কুৱেশ্যন হ'ল যে বৃক্কলৈ তেজ কেনেকৈ আহে? ব্লাড সাপ্লাই। Kidneys need constant supply of blood in order to control the composition of body fluids. Renal artery is a branch from aorta that enters the kidney at hilum বা hilus. Renal artery মই অকমান আগতে কৈছিলো, এইটো renal artery মই দেখাই দিছিলো, আৰু এটা আছিল renal vein, renal artery আৰু renal vein. Artery বুলি ক'লে হীৰা, বৃক্কীয় হীৰা renal artery, ই aorta বা aortar পৰা ওলাই আৰু বৃক্কলৈ তেজ কঢ়িয়াই লৈ আহে। So it is given, you can see
It supplies blood. Who supplies blood? Renal artery supplies blood. And this blood is rich in nitrogenous waste. Nitrogenous waste means urea. Urea যুক্ত দূষিত তেজবোৰ বৃক্কলৈ renal artery কঢ়িয়াই লৈ আহে আৰু বৃক্কই তেজৰ পৰা এই দূষিত পদাৰ্থবোৰ সেকি আঁতৰ কৰে. And then the renal vein, in the last, you can see in the last of the slide, the renal vein carries those waste material away from the kidney. Renal vein পুনৰ তেজখিনি পুনৰ লেতেৰা পদাৰ্থৰ সৈতে বৃক্কৰ পৰা বাহিৰ কৰি লৈ যায় আৰু এনেদৰে আমি বৃক্কৰ blood supply পাই আছো. So now blood flow, you can see this blood flow diagram. কোনফালে দি আহিছে কোনফালে দি গৈছে আমি ছবিটো যদি ভালকৈ চাওঁ তেতিয়াহলে দেখা পাম. On this part you can see here, this part, renal artery and renal vein. এডালেৰে তেজ বৃক্কলে সোমাইছে. Through the renal artery blood is entering and through the renal vein blood is coming out. তেজখিনি পুনৰ বাহিৰলৈ ওলাই গৈছে. So this is the blood flow in the kidney, and after that we will come to see the nephrons, the structure of nephron, blood flow. So nephron বুলি কলে আমি এই কথাটোৱে বুজিছো যে বৃক্কৰ ফাংশনাল ইউনিট বা কিডনিৰ ফাংশনাল ইউনিট, মূল কাৰ্যকৰী একক. অকমান আগতে আমি কৈ আহিছো যে এটা বৃক্কৰ ভিতৰত প্ৰায় 1 মিলিয়ন nephrons থাকে. So what is the structure of a nephron? The nephron is being displayed in the screen. আমি দেখা পাইছো এটা nephron কেনে ধৰণৰ হ'ব পাৰে ছবি দেখা পাইছো. And after that let us see the structure of the nephron. Nephron is the basic structural and functional unit of the kidney. Its 6 functions are. So what are the main functions of nephron? বৃক্কৰ ভিতৰত থকা নেফ্ৰনৰ মূল কাম কি কৰে? Number 1, they regulate the concentration of water and soluble substances. নেফ্ৰনৰ মূল কামটি হ'ল পানীত থকা বিভিন্ন লাগতিয়াল অলাগতিয়াল দ্ৰব্যসমূহৰ কনসেন্ট্ৰেশন বা গাঢ়তা নিয়ন্ত্ৰণ কৰে, reabsorbing what is needed and excreting the rest as urine. আৰু মেইন মূল কামটি হ'ল যে তেজৰ পৰিশ্ৰাবণ কৰে, ফিল্টাৰ কৰে আৰু ফিল্টাৰ কৰি নলগা পদাৰ্থবোৰ মূত্ৰ হিচাপে বাহিৰ কৰি দিয়ে আৰু প্ৰয়োজনীয় বস্তুবোৰ এই নেফ্ৰনে পুনৰ তেজত শোষণ কৰি ৰাখে. So these are the 2 main functions of the nephron. So you will have to remember all these things. Now nephron's main functions বিলাকৰ ভিতৰত আমি আৰু এটা কথা পালো, it eliminates the waste from the body. Second, it regulates the blood volume and blood pressure. It controls the level of electrolytes and metabolites, and it regulates blood pH. অৰ্থাৎ নেফ্ৰনৰ মূল কাম বিলাকৰ ভিতৰত নলগা বস্তু শৰীৰৰ পৰা বাহিৰ কৰি দিয়া 1 নম্বৰ, 2 নম্বৰ তেজৰ পৰিমাণ, তেজৰ চাপ বা ৰক্তচাপ নিয়ন্ত্ৰণ কৰা, তেজত থকা বিভিন্ন ইলেক্ট্ৰোলাইট বা আয়নীয় পদাৰ্থসমূহৰ মাত্ৰা স্থিৰ ৰখা আৰু তেজৰ pH আমলিক বা ক্ষাৰকীয় যেটো গুণ তেজৰ এই গুণৰ মাত্ৰাটো স্থিৰ ৰখা, এইকিটাই হ'ল আমাৰ নেফ্ৰনৰ মূল কাম. তো নেফ্ৰনত কেইটামান পাৰ্ট আছে. Now what are the different parts in the nephron? A nephron is a very critical structure found inside the kidney. Now this nephron has got several small parts. Remember, nephron is a macroscopic structure. A nephron বিলাক খালি চকুৰে দেখা পোৱা নাযাব, আমি তাক ভালকৈ চাবৰ কাৰণে অনুবীক্ষণ যন্ত্ৰ বা ইলেক্ট্ৰন মাইক্ৰোস্কোপ লাগিব. আৰু যদি ইলেক্ট্ৰন মাইক্ৰোস্কোপত আমি চাওঁ তেতিয়াহলে তলত দিয়া অংশবোৰ দেখা পাম. They are glomerulus. অসমীয়াটো glomerulus বুলি কোৱা হৈছে. Bowman's capsule, second part. Then approximate convoluted tubule. অসমীয়াত কৈছে সমীপৱৰ্তী কুঞ্চিত নলিকা. Then loop of Henle. অসমীয়াত কৈছে হেনলিৰ loop. Then distal convoluted tubule, দূৰৱৰ্তী কুঞ্চিত নলিকা. And finally collecting tubule বা সংগ্ৰাহক নলিকা. এইকেইটাই হৈছে নেফ্ৰনৰ পাৰ্ট আৰু আমি চাব বিচাৰিছো নেফ্ৰনৰ এই পাৰ্ট কেইটা আমি চিত্ৰত চাব বিচাৰিছো. আমি যদি ভালকৈ চাওঁ তেতিয়াহলে দেখা পাম, আমি কাৰ্সৰডাল আকৌ মন কৰিম. You can see the cursor here. Can you see the cursor? This part অকমান ভালকৈ মন কৰা, এই পাৰ্টটোক আমি নামিছো গ্লমেৰুলাস ভিতৰত. আৰু গ্লমেৰুলাস আছে এইটো এটা কাপৰ নিচিনা ষ্ট্ৰাকচাৰ. দিস ইজ কল্ড Bowman's capsule. তাৰপৰা এইডাল নলি বাহিৰলৈ ওলাই আছে, বহুত পাক খাই খাই. দিস ইজ কল্ড proximate convoluted tubule. কাৰ্সৰডাল যিফালে আছে এফালে আমি গৈ থাকিম, proximate convoluted tubule.
তাৰপিছত এই ষ্ট্ৰাকচাৰ দেখাত এটা ইউৰ শেপ লৈছে ইউ শেপ দিস ইজ কল্ড লুপ অফ হেনলি and then this is distal convoluted tubule বা দূৰৱৰ্তী কঞ্চিত নলিকা and it is now finally mixing with the collecting tubule so এইখিনি হৈছে এটা নেফ্ৰনৰ বিভিন্ন অংশসমূহ ইয়াৰ পিছত আমি চাব বিচাৰিছো parts of nephron. This is the loop of Henle which consists of a descending limb অৰ্থাৎ তললৈ নামি হোৱা এটা নলী আৰু আনটো ওপৰলৈ উঠি অহা নলী আৰু দুইটা নলীৰ তলত ইউ নিচিনাকৈ লগ লাগিছে so this is loop of Henle. Second, distal convoluted tubule দূৰত থকা পাক খাই থকা অংশটো আৰু convoluted tubule যিখন ওচৰত আছিল আমি তাক নাম দিছিলো proximal convoluted tubule nephronৰ part. Now what is there in the urine? আমাৰ শৰীৰৰ এটা মূল বৰ্জিত পদাৰ্থ হ'ল ইউৰিন বা মূত্ৰ but এই মূত্ৰটো কি বস্তু what is there in that urine? What is its chemical composition? ইয়াৰ ৰাসায়নিক সংগঠন কি থাকিব পাৰে? So let's see. About 96% of your urine is water. Amar prosabor pray 96% kebol pani hoy. Remaining 4% ji ase hekini ami sabo bisarisu 2% of the urine is salts. Bibhinno dhoroner salts thake tar bhitor mainly sodium chloride nimokh common salt ba table salt aru 2% ami pam urea থাকিব urea is also a kind of a chemical compound organic compound urea আৰু urea থাকিব 2% গতিকে আমি ভাবিছো মূত্ৰত মূলত আমি এইকেইটা বস্তু দেখিছো 96% water 2% various salts mostly sodium chloride and the remaining 2% is urea which is the main toxic substance of our blood of our body to এজন মানুহে কি কৰিব পাৰে about 1.5 to 2.5 liters of urine is produced daily. So this is something about the urine. Now let us come back to formation of urine. Amar dehot mutra kenedore srishti hoy. So mutra srishti hoar mul kothatue hol amar nephron okoman agote koa aru iat ami ketaman bishik step dekha pam. এক নম্বৰ স্টেপ আমি দেখা পাম গ্লোমেৰুলাৰ ফিল্ট্ৰেশন তো অকমান আগতে আমি গ্লোমেৰুলাছ নামৰ অংশটো দেখা পাইছিলো তোমালোকে স্কুলত থাকোতে ক্লাস 10 লেভেলত গ্লোমেৰুলাছৰ ষ্ট্ৰাকচাৰ পাই আহিছা গ্লোমেৰুলাছ তো গ্লোমেৰুলাছৰ ভিতৰতে তেজৰ পৰিস্ৰাৱন হয় ফিল্ট্ৰেশন blood is filtered inside the glomerulus of the Bowman's capsule Bowmanৰ সংপুটৰ মাজত থকা গ্লোমেৰুলাছটো তেজক পরিষ্কার করা হয় ফিল্টার করা হয় that is called as glomerular filtration first step second step tubular reabsorption glomerulus যেতিয়া পরিষ্কার করা হয় তেজবোৰ আমি যদি কাৰ্সটো আকো মন কৰো ভালকৈ চাম এইটো অংশ this is glomerulus আৰু ইয়াত পরিষ্কার হল তেজবোৰ কাৰণ তেজ এইফালে দি আহিছিল লেতেৰা তেজ glomerulusত সোমাল and here the blood is filtered and once the blood is filtered the blood will become pure and pure blood will go out কিন্তু যিখিনি impurities লেতেৰা বস্তু ইয়াত ৰৈ গল এই লেতেৰা বস্তুবোৰ তললৈ নামি আহিব কলৈ নামি আহিব to the proximal convoluted tubule সমীপৱৰ্তী কুঞ্চিত নলিকা and here the second phase will start what is the second phase this is tubular reabsorption অৰ্থাৎ যিখিনি লেতেৰা বস্তু বুলি গ্লোমেৰুলাছত ফিল্টাৰ হৈ তললৈ নামি আহিছে তাতো কিছুমান লাগতিয়াল দ্ৰব্য থাকি যায় যেনে কিছু পৰিমাণে অ্যামাইনো এসিড কিছু পৰিমাণে গ্লুকোজ ভিটামিন কিছুমান সল্টস মিনাৰেল সল্টস বা আমি যা কৈছো মিনাৰেল সল্টস খনিজ লৱণ এইবিলাক প্ৰয়োজনীয় দ্ৰব্য কিন্তু দুৰ্ভাগ্যবশতঃ কিডনিয়ে ফিল্টাৰ কৰি সেইবিলাকো লেতেৰা বস্তু বুলি বাহিৰ কৰি দিয়ে আৰু এই বস্তুবিলাকক অৱশোষণ কৰে this is called as tubular reabsorption and then ইয়াৰ পিছত কি হ'ব যে আমি আকৌ কাৰ্সৰ ডাললৈকে আহিছো আকৌ সো এইখিনিৰ পৰা নামি তেতিয়া তললৈ আহিব লুপ অফ হেনলি পাব আৰু লুপ অফ হেনলিৰ পৰা ডিস্টাল কনভলিউটেড টিবিউল বা দূৰৱৰ্তী কুঞ্চিত নলিকা নেফ্ৰনৰ অলমোষ্ট লাষ্ট পাৰ্ট এই পাৰ্টটোত আন এটা ঘটনা ঘটে দিস ইজ কল্ড টিবিউলাৰ সিক্ৰেশন অৰ্থাৎ কেতিয়াবা গ্লোমেৰুলাৰ ফিল্ট্ৰেশনৰ সময়ত কিছুমান বিষাক্ত পদাৰ্থ ভালকৈ ফিল্টাৰ নহল আৰু তেজৰ লগত হি পুনৰ মিহলি হৈ গল শেষ মুহূৰ্তত তেজৰ পৰা সেই সমূহ পুনৰ এই মূত্ৰৰ লগত
তাক secretion কৰা হয় অৰ্থাৎ তাক নিষ্কাশনৰ কাৰণে এৰি দিয়া হয় and that third part is called as tubular secretion. So we can see therefore there are total 3 parts, 3 phases in a urine formation, and there number 1 is glomerular filtration, second is tubular reabsorption, and finally the third one is tubular secretion. আৰু এই তিনিটা স্টেপৰ বিষয়ে আমি ক্লাস 10 ত খুব সামান্য পৰিমাণে হলেও পাই আহিছো আৰু once the tubular secretion is finished, then all the waste materials will be collected by the collecting tubule বা সংগ্ৰাহক নলিকাই সংগ্ৰহ কৰিব আৰু সংগ্ৰাহক নলিকাই তাক নেফ্ৰনৰ পৰা বাহিৰ কৰি লৈ আহি বৃক্কৰ এটা নিৰ্দিষ্ট স্থানত জমা কৰিব আৰু তাৰ পৰাই তাক বাহিৰ কৰি দিয়া হয়. So formation of urine, the first step in the urine formation is filtration of blood in the kidneys. Sorry. Second part, first part the first part is what? The first step is the formation of urine. The first part is the filtration of blood in the kidney. Kidney means in the glomerulus. Second, nephron filters blood by regulating the concentration of water and soluble substances like sodium salts. যেতিয়া ফিল্ট্ৰেশন কৰে তেতিয়া বৃক্কত থকা নেফ্ৰনে আন দুটামান বস্তু সদায় লক্ষ্য ৰাখে সেইটো হ'ল কি যে কনসেন্ট্ৰেশন অফ ওয়াটাৰ পানীৰ গাঢ়তা আৰু তেজত থকা বিভিন্ন সাবস্টেন্স বা পদাৰ্থসমূহ বিশেষকৈ সল্টস বা লৱণসমূহৰ গাঢ়তা স্থিৰ ৰখা. Then reabsorbing is another very important process at the end before excreting the waste. কারণ waste materials বিলাকত যদি ভুলক্ৰমে কিছু প্ৰয়োজনীয় পদাৰ্থ যেনে গ্লুকোজ, অ্যামাইনো এসিড, ভিটামিন ইত্যাদিবোৰ বাহিৰ হৈ যাব বিচাৰিছিল তাক পুনৰ অৱশোষণ কৰি লোৱাটো আন এটা কাম. তো এইখিনি কথা আমি আলোচনা কৰিছিলো. So filtrate includes water, small molecules and ions that can easily pass through the filtration membrane. যিবিলাক লেতেৰা পদাৰ্থ এইবিলাক লাহেকে আঁতৰি গুচি যাব. যিবিলাক ডাঙৰ molecule complex such as proteins and blood cells, they cannot pass through the membranes. গতিকে ultimately কি হয়, amount of filtrate produced every minute is called as glomerular filtration rate or GFR. অৰ্থাৎ আমি এটা ক'ব বিচাৰিছো যে আমাৰ বৃক্কত থকা নেফ্ৰন বিলাকে প্ৰতি মিনিটত ইন এভৰি মিনিট কিমানখিনি তেজক ফিল্টাৰ কৰিলে, that is called as glomerular filtration rate, GFR. So this is very important. So what is GFR or glomerular filtration rate? This is the amount of filtrate produced every minute inside the glomerulus by glomerular filtration. অর্থাৎ গ্লোমেৰুলাৰৰ পৰিস্ৰাৱন প্ৰক্ৰিয়াৰ সহায়ত প্ৰতি মিনিটত গ্লোমেৰুলাছত সৃষ্টি হোৱা ৰেচন দ্ৰব্যৰ পৰিমাণটোক আমি GFR বা গ্লোমেৰুলাৰ ফিল্ট্ৰেশন ৰেট বুলি কৈছো. নৰ্মেল ক্ষেত্ৰত এজন সুস্থ মানুহৰ ক্ষেত্ৰত GFR কিমান হ'ব পাৰে? 125 ml per minute. আৰু আমি যদি তেনেকৈ চাওঁ কমপ্লিটলি এটা দিনত কিমান হ'ব? 170 to 180 লিটাৰ পাৰ ডে. অৰ্থাৎ আমি এটা কথা গম পালো যে আমাৰ বৃক্কই প্ৰতি মিনিটত প্ৰায় 125 মিলিলিটাৰ তেজ পৰিষ্কাৰ কৰে. In every minute our kidneys can filter 125 ml blood in 1 minute. তেনেহলে এদিনত কিমান কৰিব? In the whole day আমাৰ এটা বৃক্কই 170 লিটাৰৰ পৰা 180 লিটাৰ ব্লাড পৰিষ্কাৰ কৰে. তারপরে আমি কথাটো বুঝি পাব বিচাৰিছো how busy these two organs, kidneys, are. Now let's see the entire structure. Ureter, another very important. Ureter বা মূত্ৰ নলী বুলি কৈছো, মূত্ৰ সংগ্ৰাহক নলী. আমি দুটা বৃক্ক দেখা পাইছো. We can see the two kidneys. আৰু দুইটা কিডনিৰ পৰা নামি আহিছে দুডাল ইউৰেটাৰ. আৰু ইউৰেটাৰৰ মূল কাম হ'ল যে বৃক্কত যিবিলাক লেতেৰা বস্তু বৰ্জিত পদাৰ্থ সৃষ্টি হ'ল সেইবিলাকক বৃক্কৰ পৰা তললৈ নমাই লৈ আহা. All the waste materials which are produced in the kidneys are now to be removed. Who removes those? They are being removed by these two structures called as ureters. Our ureter ta koloi loi ahe. You can see in the structure diagram. Ureter, duidal ureter ahi eta horu bagor nisina structure log lagise, and that bag-like structure is called as urinary bladder. So let us go to see the urinary bladder. That is the bladder. The urinary bladder is a muscular sac. মাংস পিণ্ডৰ দ্বাৰা সৃষ্টি হোৱা এটা বেগ পেলভিছ অংশত থাকে, অৰ্থাৎ আমাৰ তল পেটত থাকে.
and above and behind the pelvic bone. Pelvic region, tall petot edal bone ase nam pelvic bone, আৰু pelvic bone dalar অকমান ওপৰত, আৰু ই খালী হৈ থাকে, আৰু খালী হৈ থকা এই ইউৰিনাৰী ব্লাডাৰটো বৃক্কৰ পৰা কনষ্টেণ্টলি লেতেৰা বস্তু আহি জমা হয়, আৰু ইউৰিনাৰী ব্লাডাৰটো লাহে লাহে ফুলি উঠে। আৰু যেতিয়া ই যথেষ্ট ডাঙৰ হৈ ফুলি উঠিব, তেতিয়া তাৰ ভিতৰত অলাগতিয়াল পদাৰ্থ বা মূত্ৰই যি চাপ বা প্ৰেছাৰ ক্ৰিয়েট কৰে, ডিউ টু দ্যাট প্ৰেছাৰ the valve of the urinary bladder opens and the urine is passing out. তাৰ পৰা মূত্ৰ বাহিৰ হৈ আহে through a structure, small tube called as urethra. Urethra বা মূত্ৰনলী নামৰ এডাল নলীৰ সহায়ত প্ৰস্ৰাৱবিলাক শৰীৰৰ পৰা বাহিৰ হৈ যায়। So urinary bladder, you see, it is made in the kidneys. Urine is made in the kidneys and then travel down through two tubes called as ureters. Then the urine reaches the urinary bladder. The bladder stores urine, allowing urination to be infrequent and voluntary. মূলত আমি এই কথাটো গম পালো যে বৃক্কই যেতিয়া ইউৰিন সৃষ্টি কৰে বা মূত্ৰ সৃষ্টি কৰে, মূত্ৰসমূহ বৃক্কৰ পৰা ইউৰেটাৰ নামৰ দুডাল নলীয়েদি নামি আহে আৰু ইউৰিনাৰী ব্লাডাৰত সংগ্ৰহ হয়। ইউৰিনাৰী ব্লাডাৰ কিহৰ কাৰণে প্ৰয়োজন হৈ পৰিল? যদি ইউৰিনাৰী ব্লাডাৰ নাথাকিলহেঁতেন তেতিয়াহ'লে আমি ঘনে ঘনে প্ৰস্ৰাৱ কৰিব লগা হ'লহেঁতেন, আৰু ভলণ্টাৰী নহ'লেহেঁতেন, অৰ্থাৎ আমাৰ ইচ্ছামতে আমাৰ প্ৰস্ৰাৱ নহ'লহেঁতেন, যেতিয়াই তেতিয়াই প্ৰস্ৰাৱ ওলাই থাকিলহেঁতেন। কিন্তু ইয়াক ভলণ্টাৰী বা আমি ইচ্ছাৰ অধীনত ৰাখিব পাৰিছো বিকজ অফ দিছ। চ' দ্য নৰ্মেল কেপাচিটি, এটা প্ৰশ্ন হ'ল যে আমাৰ ইউৰিনাৰী ব্লাডাৰত কিমান পৰিমাণৰ মূত্ৰ ধৰিব? হোৱাট ইজ দ্য কেপাচিটি অফ দ্য urinary bladder? Urinary bladder can hold minimum 400 to maximum 600 ml of urine. 1 লিটাৰতকৈ কম পৰিমাণৰ ইউৰিন নৰ্মেল অৱস্থাত এটা ইউৰিনাৰী ব্লাডাৰে সংগ্ৰহ কৰি ৰাখিব পাৰে। অৰ্থাৎ যেতিয়াই ইউৰিনাৰী ব্লাডাৰত ইউৰিনৰ পৰিমাণ 500 অৰ্থাৎ আধা লিটাৰ বা 600 ml হয়, তেতিয়াই আমাৰ ইউৰিনৰ টেন্ডেন্সি আৰম্ভ হয়। আমি যদি কিবা কাৰণত ইউৰিন টেন্ডেন্সিটো দমন কৰি ৰাখো এণ্ড তাতকৈও যদি দেৰিকৈ আমি প্ৰস্ৰাৱ কৰিবলৈ যাওঁ, তেতিয়াহ'লে তাতকৈ বেছিকৈ ইউৰিন জমা হ'ব আৰু আমাৰ ইউৰিন টেন্ডেন্সিটো বেছি বাঢ়ি গৈ থাকে। So after the urinary bladder, let us see urethra. It is the last part of the urinary system. আৰু এইটো কি যে ব্লাডাৰৰ পৰা ইউৰিনবোৰ ওলাই আহিবৰ কাৰণে এটা সৰু ৰাস্তা থাকে, আৰু এই ৰাস্তাটোকে আমি নাম দিছো urethra. The bladder collects and stores urine until when it is ready to be discharged through the urethra. While the function remains the same for both gender, there is a slight difference in between the male and female genitalia. So male and female গোটেই ইউৰিনাৰী সিস্টেমটো একে ধৰণে কাম কৰিলেও মাত্ৰ ইউৰেথ্ৰাৰ ক্ষেত্ৰত অকণমান পৰিৱৰ্তন আমি দেখা পাওঁ, আৰু ছবিত আমি এই কথাটো দেখা পাইছো, নৰ্মেল ইউৰিনাৰী সিস্টেম in male and in female. So that is only the difference we can see. Other medical terms related to excretory system. Our excretory system or লগত কিছুমান বেমাৰ থাকে জড়িত হৈ, আৰু সেইবিলাক কিছুমান মেডিকেল টাৰ্মছ আমি জানিব লাগিব। প্ৰথমে এনিউৰিয়া, ইট ইজ এ মেডিকলজিকেল টাৰ্ম, এবচেন্স অফ ইউৰিন। কোনো মানুহে যদি প্ৰস্ৰাৱ কৰিব নোৱাৰা হয়, প্ৰস্ৰাৱ কৰিব নোৱাৰা যিটো বিসংগতি, that is called as anuria. So in a person suffering from anuria cannot go for urination. Then oliguria, it is absence of urine output. Then say polyuria, this is excess urine output. অর্থাৎ আমি দেখা পাইছো অলিগুৰিয়াত absence of urine output, অর্থাৎ খুব কম পৰিমাণৰ মূত্ৰ, আৰু পলিউৰিয়াত যথেষ্ট বেছি পৰিমাণৰ মূত্ৰ বাহিৰ হৈ যায়। দেন ব্যাক্টেৰিউৰিয়া, যদি প্ৰস্ৰাৱত এজন মানুহৰ ব্যাক্টেৰিয়া বাহিৰ হয়, যদি ইনফেকশন হয়, ইউৰিনাৰী ট্ৰেক্টৰ ভিতৰত যদি ব্যাক্টেৰিয়েল ইনফেকশন হয়, ইউৰিনাৰী ব্লাডাৰত যদি ব্যাক্টেৰিয়েল ইনফেকশন হয়, তেতিয়াহ'লে প্ৰস্ৰাৱ জ্বলা পোৰা কৰিব, আৰু তেতিয়া এটা ডিজিজ হ'ব যে প্ৰস্ৰাৱত মানুহজনৰ প্ৰস্ৰাৱত ব্যাক্টেৰিয়া ওলাই গৈছে। That means the urine is containing some bacteria. Then definitely a person is suffering from a disease, and this is called as bacteriuria. Then diuresis, it is increased urine excretion. যথেষ্ট ঘনে ঘনে বেছিকৈ প্ৰস্ৰাৱ কৰি আছে। And dysuria, painful and difficult urination. যদি প্ৰস্ৰাৱ কৰাৰ সময়ত বিষ হয়, কষ্ট হয়, তেতিয়াহ'লে সেই মেডিকেল টাৰ্মটোক আমি নাম দিছো ডাইসেউৰিয়া।
These are certain medical terms. Renal failure is a very dangerous disease. Renal failure বা বৃক্কই কাম করা বন্ধ করে দিয়া, kidney failure. Renal failure is also called as kidney failure or renal insufficiency. It is a medical condition in which the kidneys fail to filter the waste products adequately from the blood. যদি কিবা কাৰণত আমাৰ বৃক্ক দুটাই বা বৃক্কত থকা নেফ্ৰন দুটাই তেজৰ পৰা অলাগতিয়াল দ্ৰব্যবিলাক পৰিষ্কাৰ কৰিব নোৱাৰে, অতৰাই পেলাব নোৱাৰে, তেতিয়াহ'লে গোটেই বৃক্কটোৱে কাম কৰা ফেইল হৈ গৈছে। তেজৰ পৰা অলাগতিয়াল দ্ৰব্য যিহেতু বৃক্কই আঁতৰি কৰিব পৰা নাই, গতিকে all the poisonous substances will remain mixed in the blood, and as a result of that, what will happen? Our blood will become totally polluted. Blood will become totally poisonous. Why the blood is becoming poisonous, toxic for the human? It is because the kidneys have failed to work. বৃক্কই কাম কৰা বন্ধ কৰি দিছে। তেনে অৱস্থাত আমি kidney failure বুলি কৈছো, is renal failure, kidney failure. And finally, we are coming to see the excretory system main points. আমি যিখিনি পাইছিলো revision, metabolism, আমি গোটেইখিনি just at a briefly ৰাখিছো। So what is total we have discussed so far in this class? আজি ক্লাছত আমি যিখিনি পঢ়িছো ইয়াত এটা just briefing ইয়াত আমি ৰাখিছো। And conclusion, the excretory system is a passive biological system that removes the excess unnecessary waste from an organism so as to help maintain homeostasis within the organism and prevent damage to the body. তো মূলত আমি এটা কথা গম পালো যে আমাৰ এক্সক্ৰিটৰি সিস্টেম বা ৰেচন তন্ত্ৰ এটা এনেকুৱা ধৰণৰ জৈৱিক তন্ত্ৰ যাৰ সহায়ত আমি আমাৰ শৰীৰৰ অলাগতিয়াল দ্ৰব্যসমূহ বাহিৰ কৰি দি আমাৰ শৰীৰত এটা ভাৰসাম্য বিভিন্ন বিষাক্ত পদাৰ্থ বিলাক বাহিৰ কৰি দি প্ৰয়োজনীয় লাগতিয়াল পদাৰ্থ বিলাকৰ এটা ভাৰসাম্য ৰক্ষা কৰো আৰু সুস্থভাৱে জীয়াই থাকো। It is responsible for the elimination of the waste products of metabolism as well as other liquids and gaseous waste. So this excretion is also responsible for elimination of waste product of metabolism. Not only urine, remember, it may be harmful gases like we are removing carbon dioxide gas through the lungs, like we are removing the sweat by the sweat glands of our skin, like we are removing the undigested food from our body through the large intestine. These are also the part of excretion, and this excretion is a very important process. If we cannot maintain this process of excretion, we cannot survive. যদি কিবা কাৰণত আমি আমাৰ শৰীৰৰ পৰা অলাগতিয়াল দ্ৰব্যসমূহ বাহিৰ কৰি দিয়া এই বিশেষ প্ৰক্ৰিয়াটো সুস্থভাৱে চলাই লৈ যাব নোৱাৰো, তেতিয়াহ'লে আমি কেতিয়াও জীয়াই থাকিব নোৱাৰিম। Kidneys regulate the amount of water, salts, and other substances in our body. Kidneys are first-size, bean-shaped structures that removes nitrogenous waste, urine, and excess salts from the blood. The ureters are tubes that carry urine from the pelvis of the kidney to the urinary bladder. Ekini revision ami already pori oha kotha. So that was what we wanted to discuss in this lesson. Thank you very much for supporting.